আমাৰ মহামান্য ৰাজ্যপালক যিখিনি বক্তব্য আছিল তাৰ কি আমাৰ সংশোধনী আছিল কি কি থাকিব লাগিছিল এই কথাখিনিয়ে উল্লেখ কৰি আমাৰ বক্তব্য ৰাখিম। আমি যিটো ধন্যবাদ দিব বিচাৰিছে এই ধন্যবাদ ৰাজ্যপালক দিব বিচৰা নাই, কাৰণ ইয়াত আমাৰ ৰাজ্যৰ প্ৰকৃত প্ৰতিচ্ছবিখন ৰূপায়িত হোৱা নাই, প্ৰতিফলিত হোৱা নাই। আমি এটা শোভাযাত্ৰা কৰিছিলোঁ, ৰাজ্যখনত এনেকুৱাই হৈছে আইন শৃংখলাৰ অৱস্থা যে গণতান্ত্ৰিকভাৱে শান্তিপূৰ্ণভাৱে শোভাযাত্ৰা কৰিলে সেই শোভাযাত্ৰাত বাধা দিয়া মানুহ আছে, শোভাযাত্ৰাৰ নেতৃত্ব দিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতিক হত্যা কৰাৰ বাবে আক্ৰমণ কৰাৰ ব্যৱস্থা আছে। সেই গতিকে এই গোটেইবিলাক যিবিলাক বিষয় আৰু ঠিক তেনেধৰণেৰে অসম চুক্তিৰ কথা আহি পৰে। অসম চুক্তিৰ কালি ৰাজ্যপাল ডাঙৰীয়াই কি কৈছে, কালি কৈছে বলি হোৱা পৰিয়ালবিলাক, বলি মানে এইটো আগতে কৈ আহিলে শ্বহীদ, এতিয়া এই চৰকাৰখনে শ্বহীদ শব্দটোৰো মান্যতা দিব বিচৰা নাই কিজানি বলি বুলি কৈছে, আচৰিত পাইছোঁ। ঠিক তেনেকৈ বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদন এ পি এছ চিৰ ক্ষেত্ৰত কওক বা আপোনাৰ হেৰি ছয় জনগোষ্ঠীৰ ক্ষেত্ৰত কওক, ক্লজ ছিক্সৰ ক্ষেত্ৰত কওক, এইবিলাকৰ বিষয়ে একেবাৰেই কোনো দেখাই নাই এইটোকে, আৰু তেখেতসকলে কৈছে গতিশীলতা, সেইবিলাকে একে জেগাতে ৰৈ আছে, কোনো গতিয়ে দেখা নাই। সেই গতিকে আমি কথাখিনি ৰাইজক ক'ব লাগিব আপোনালোকৰ মাধ্যমেৰে, আশা কৰি এইখিনি প্ৰচাৰ হ'ব। আমি যদি ভিত্তিগত ভিত্তিগ্ৰস্ত তেওঁলোকে সাহসেৰে কৰি যাওক কামখিনি, একো আপত্তি নাই। পথভ্ৰষ্ট হোৱা নাই, জেগাতে আছোঁ দেখোন, ক'ত পথভ্ৰষ্ট হ'লোঁ, আমি বিজেপিক বিৰোধিত কৰিম বুলি বিৰোধী আসনত গৈছোঁ, কৰি গৈছোঁ। আপোনালোকৰ আৰু শিল্প নেতা বিজেপিলৈ আহিব বুলি কৈছে? কাৰোবাৰ ব্যক্তিগত মই কাৰো হৈ পেলাই ক'ব নোৱাৰোঁ, কোনোবা এইটো ব্যক্তিগত নিজৰ নিজৰ চিন্তাধাৰা হেৰি কথা, আদৰ্শৰ প্ৰতি কিমান তেওঁৰ টান আছে এইবিলাকৰ কথা, সেই গতিকে কোনোবাই যাব পাৰে। ইচ্ছু নাই বুলি ঠিক আছে, আমাৰ ইচ্ছু নাই, তেওঁলোকৰ কি ইচ্ছু, তেওঁলোকে ইচ্যুখিনিতো দেখাবই পৰা নাই, তেওঁলোকে ইচ্যুখিনি দেখাওক। 1,50,000 কোটি টকা ধাৰ লৈ পেলাই, ধাৰৰ বুজাৰে প্ৰধানমন্ত্ৰীক আনি পেলাই যদি 2,00,000 মানুহক চৰকাৰী খৰচত আনি বিজেপিৰ পতাকা লগাই সেই বাহনসমূহত, তাৰপিছত এয়া কি প্ৰশাসন সংবিধান ৰক্ষা কৰি হৈছে নেকি? সংবিধান ৰক্ষা কৰাটোৱে আমাৰ প্ৰথম মৌলিক ইচ্ছু, কাৰণ ইয়াৰ পিছত কি কৰিব বিজেপি আমি নাজানো। সেই গতিকে যিসকলে আমাৰ ইচ্ছু নাই বুলি কয়, তেখেতসকলে গণতন্ত্ৰ ৰক্ষা, সংবিধান ৰক্ষাৰ যি আমি পবিত্ৰ কাম কৰিছোঁ সেইটো ইচ্ছু বুলি গণ্য কৰক, সেইটোৱে মোৰ অনুৰোধ। আৰু আমাৰ মহামান্য ৰাজ্যপালে যিখিনি বক্তব্য আছিল তাৰ কি কি আমাৰ সংশোধনী আছিল, কি কি থাকিব লাগিছিল এই কথাখিনিয়ে উল্লেখ কৰি আমাৰ বক্তব্য ৰাখিম। আমি যিটো ধন্যবাদ দিব বিচাৰিছে এই ধন্যবাদ ৰাজ্যপালক দিব বিচৰা নাই, কাৰণ ইয়াত আমাৰ ৰাজ্যৰ প্ৰকৃত প্ৰতিচ্ছবিখন ৰূপায়িত হোৱা নাই, প্ৰতিফলিত হোৱা নাই। আমি এটা শোভাযাত্ৰা কৰিছিলোঁ, ৰাজ্যখনত এনেকুৱাই হৈছে আইন শৃংখলাৰ অৱস্থা যে গণতান্ত্ৰিকভাৱে শান্তিপূৰ্ণভাৱে শোভাযাত্ৰা কৰিলে সেই শোভাযাত্ৰাত বাধা দিয়া মানুহ আছে, শোভাযাত্ৰাৰ নেতৃত্ব দিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতিক হত্যা কৰাৰ বাবে আক্ৰমণ কৰাৰ ব্যৱস্থা আছে। সেই গতিকে এই গোটেইবিলাক যিবিলাক বিষয় আৰু ঠিক তেনেধৰণেৰে অসম চুক্তিৰ কথা আহি পৰে। অসম চুক্তিৰ কালি ৰাজ্যপাল ডাঙৰীয়াই কি কৈছে, কালি কৈছে বলি হোৱা পৰিয়ালবিলাক, বলি মানে এইটো আগতে কৈ আহিলে শ্বহীদ, এতিয়া এই চৰকাৰখনে শ্বহীদ শব্দটোৰো মান্যতা দিব বিচৰা নাই কিজানি বলি বুলি কৈছে, আচৰিত পাইছোঁ। ঠিক তেনেকৈ বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদন এ পি এছ চিৰ ক্ষেত্ৰত কওক বা আপোনাৰ হেৰি ছয় জনগোষ্ঠীৰ ক্ষেত্ৰত কওক, ক্লজ ছিক্সৰ ক্ষেত্ৰত কওক, এইবিলাকৰ বিষয়ে একেবাৰেই কোনো দেখাই নাই এইটোকে, আৰু তেখেতসকলে কৈছে গতিশীলতা, সেইবিলাকে একে জেগাতে ৰৈ আছে, কোনো গতিয়ে দেখা নাই। সেই গতিকে আমি কথাখিনি ৰাইজক ক'ব লাগিব আপোনালোকৰ মাধ্যমেৰে, আশা কৰি এইখিনি প্ৰচাৰ হ'ব।